আচলাম আলাইকুম আজি মই গৈ আছোঁ দাদা এজনৰ ঘৰলৈ পিটিক ঘৰত থৈ গৈছোঁ মই গৈছোঁ এই আমাৰ ওচৰতে মানে দাদা এজন আছে তেওঁলোকৰ ঘৰলৈ গৈছোঁ আৰু আজি মছজিদত কাম লগাইছে আমাৰ ঘৰৰ ওচৰত মছজিদটোত ঘৰৰ মছজিদত কাম লগাইছে আৰু মছজিদত পোলাওখিনি বনাবলৈ কৈছে ঘৰলৈ এতিয়া মই যাওঁ পোলাও বনাবলৈ য়াসমিন মই গাটো ধুই চিধাই আহিছোঁ গামোচা লাগিয়ে আছে মোৰ এইফালে পোলাও বনাবলৈ চচটো পাতি ল'লোঁ গেছত এইফালে ইয়াচমিনে যোগালি কৰি দিছে সেইবিলাক চব ৰেডি কৰি লৈছোঁ এইয়া পিঁয়াজ ইয়াচমিনে মোক ৰিফাইন তেলৰ বটল ঢাকন খুলি দিছে বিছ মিলা চাহ নাস্তা নাখাওঁ ক'লো এইফালে য়াসমিনত দিছে আম চৰিফা মই প্ৰথম খাম দেই এইটো চৰিফা হয় চৰিফা গোটা এইটোকে চৰিফা লাগি আছে এইটো চৰিফা এজোপা বাৰমহীয়া বগৰী গছ এইখিনি পকিছে আকৌ ফুলিছে বগৰী চিজন নহয় ন কুলি ওলায় নে এইফালে মছজিদত কিনো কাম লাগি আছে দেওৰজনে ক'লে অকণমান ভিডিঅ' তুলি আনো দিয়ক বহু কিন্তু সি অকণমানহে ভিডিঅ' কৰিব পালে স্পেচ নাইকিয়া হৈ গ'ল মোবাইলত এয়া মোক ওলাও হৈ গ'ল ভিডিঅ' বেছি কৰিবলৈ নহ'লে ইমানখিনি আছিলে কেনেকুৱা লাগিলে কমেণ্টত জনাব আজিলৈ আহিছোঁ বাই বাই